ৰাজ্যত কৰোণাৰ যি ভয়াৱহ ৰূপ ধাৰণ কৰিছে, এই ভয়াৱহ ৰূপৰ যি সংক্ৰমণ, এই সংক্ৰমণ ৰোধৰ কাৰণে কিন্তু ৰাজ্য চৰকাৰে বহু ধৰণৰ পদক্ষেপ হাতত লৈছে। ইতিমধ্যে ৰাজ্য চৰকাৰে শেহতীয়াভাৱে বহু ধৰণৰ নীতি নিৰ্দেশনা জাৰি কৰাৰ লগতে যি ভেকচিন, কোভিড ভেকচিন প্ৰদান কৰাৰ লগতে কোভিড পৰীক্ষা কৰা কাৰ্যসূচী কিন্তু হাতত লৈছে। আৰু এটা খুবেই গুৰুত্বপূৰ্ণ কথা ক'ব লাগিব যে যি কোভিড সংক্ৰমণ সেয়া কিন্তু গ্ৰাম্য অঞ্চলতো অহা পৰিলক্ষিত হৈছে, আৰু এই গ্ৰাম্য অঞ্চলৰ কোভিড ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি গ্ৰাম্য অঞ্চলতো কিন্তু কোভিড পৰীক্ষা কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু মই বৰ্তমান উপস্থিত হৈছোঁ বৰপদা স্বাস্থ্যকেন্দ্ৰত। এই বৰপদা স্বাস্থ্যকেন্দ্ৰত আমি দেখিবলৈ পাইছোঁ যে ৰাতিপুৱাৰ পৰা ইয়াত কিন্তু কোভিড পৰীক্ষা আৰম্ভ কৰিছে। ইতিমধ্যে এজনৰ দেহত পজিটিভ হোৱা বুলি আমি বাতৰি পাইছোঁ। আৰু মোৰ কেমেৰা পাৰ্চনতে ইয়াৰ সমগ্ৰ দৃশ্য বুলি দেখা যায়। ইয়াৰ হৈছে বৰপদা স্বাস্থ্যকেন্দ্ৰ, আৰু বৰপদা স্বাস্থ্যকেন্দ্ৰত কিন্তু ৰাতিপুৱাৰ পৰা এনেদৰে ইয়াত কোভিড পৰীক্ষা চলি আছে। আৰু আমাৰ ইয়াত যি স্বাস্থ্যকৰ্মী আছে, আমি তেখেতৰ লগত দুই এটা কথা ক'বলৈ যত্ন কৰিম। আচলতে ইয়াত কেনেধৰণে পৰীক্ষা চলি আছে, দাদা কি ক'ব, ইয়াত কেনেধৰণে পৰীক্ষা চলি আছে? হয়, আমাৰ ইয়াত ৰাতিপুৱাৰ পৰা কোভিড পৰীক্ষা চলি আছে। আজি এতিয়ালৈকে আমাৰ ইয়াত 40+ টেষ্ট কৰা হ'ল, তাৰে ভিতৰত এজন পজিটিভ পাইছোঁ আমি। ইয়াত বৰ্তমান 6টা গাঁৱত টেষ্ট কৰা হৈ আছে। চিংগিবিল, নয়ানগৰ, চিংগিমাৰী, বৰবাদা, জয়মাগাঁও আৰু লালপুৰ, এই 6টা গাঁৱৰ টেষ্ট কৰা হৈ আছে। কিন্তু ৰাইজক আমি চবকে খবৰ, ঘৰে ঘৰে গৈ কিনে, গাঁৱে গাঁৱে গৈ কিনে খবৰ দিয়া হৈছিলে, কিন্তু যিমানখিনি আমি খোৱাৰে পাব লাগিছিল সিমানখিনি খোৱাৰে পোৱা নাই। মই এতিয়া আহ্বান কৰিম চবকে, ৰাইজৰ মানুহক, চবে যাতে আহি কিনে টেষ্ট কৰে আৰু নিজকে সুৰক্ষিত কৰে, আৰু নিজকে সুৰক্ষা কৰি ৰাখে আৰু ৰাইজকে সুৰক্ষা কৰি ৰাখে। মই ঠিক তেনেকৈ একো ক'ব নোৱাৰোঁ গাঁৱৰ মানুহে কি বুলি ভাবিছে, কিন্তু মই সেইটোৱে ক'ম যে চবে আহি কিনে যাতে টেষ্ট কৰে। হয়, নিশ্চয়কৈ ইয়াত কিন্তু ৰাতিপুৱাৰ পৰা 6টাকৈ গাঁৱৰ যি মানুহ আছে, এই মানুহবিলাকে কিন্তু কোভিড পৰীক্ষাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু এটা গুৰুত্বপূৰ্ণ কথা ক'ব লাগে, গাঁৱৰ ৰাইজে কিন্তু এতিয়াও সজাগ বা সচেতন হোৱা নাই। বহুতো ৰাইজেও কিন্তু এতিয়া স্ব ইচ্ছা ইয়াত আহি কিন্তু কোভিড পৰীক্ষা কৰা নাই বুলি আমি গম পাইছোঁ। আমি ৰাইজক আহ্বান জনাম যে সকলোৱে আহক, কোভিড পৰীক্ষা কৰি নিজকে, নিজৰ লগতে সমাজক সুস্থ কৰি ৰাখক। আৰু এই ৰাজ্যত যি কৰোণা ভয়াৱহতা সৃষ্টি কৰিছে কোভিড, এই কোভিডক আমি ৰোধ কৰিব পাৰোঁ তাৰ বাবে কিন্তু ব্যৱস্থা গ্ৰহণ কৰে যেনে।